নমস্কার সার্ভিস এনএস্টাডি পয়েন্টে আপনার সকলকে আপনার স্বাগত জানাইছো আজি পুনর আমার পুরনো পেন্সনের আওতার থাকা সরকারি কর্মচারী এটা একটা গুরুত্বপূর্ণ খবর লিস যদি আপনি জিপিএফ একাউন্ট হোল্ডার হয় তো আপনার কারণে আছে এটা বহু গুরুত্বপূর্ণ খবর সাবেদেস প্রিন্সিপাল একাউণ্টেণ্ট জেনেল আসাম ময়দামগাঁওরপরা জি পি এফ সাবস্ক্রাইবার কারণে এখন বিশেষ ন'টিছ প্ৰকাশ কৰা হৈছে গতিকে চাৰ্ভসকল বলক আমি এই ভিডিঅ'ৰ জৰিয়তে আজির সম্পূর্ণ বিষয়খি ভালদরে জানি লো তার সার বাইসক আপনাদেরকে একটা অনুরোধ যদি আমার এই ভিডিওটি চাই ভাল পায় বা কিনা এটা কথা জানে তেন অনুগ্রহ করে ভিডিওটি লাইক শেয়ার কমেন্ট করে আগন্তক দিনত আমার প্রেরণা যোগাব আর যখন সার বাইদেউ আমার এই চ্যেলটুলি নতুনকেল অনুরোধ পরবর্তী সময় আপনাদের সরকারি চাকরি সকালের বিভিন্ন খবর সময় সম্পূর্ণ শুদ্ধ তথ্যের উপর পুনপ্রথমে পড়ার আমার চ্যানেলটা সাবস্ক্রাইব করে কাহত থাক বেলবটনটা অন করে লব গতিকে বলক আমি আগবাড়ি যাও ইয়াদ সব হয়েছে জেনেৰেল প্ৰভিডেণ্ট ফাণ্ডৰ সকলো ছাবস্ক্ৰাইবাৰৰ তথ্যৰ বাবে আৰু এ আই এছ পি এফ ছাবস্ক্ৰাইবাৰছে দুহেজাৰ একৈছ বাইছ বৰ্ষৰ বাবে এনুৱেল ষ্টেটমেণ্ট বা বাৰ্ষিক বিৱৰণীৰ প্ৰেৰণা আৰম্ভ হৈছে প্ৰধান একাউণ্টেণ্ট জেনেৰেল অসম মদনগাঁও বেলতলা গুৱাহাটীৰ পৰা অসম আৰু মেঘালয়ৰ কেদাৰক ইতিমধ্যে প্ৰেৰণ কৰা হৈছে যিসকলে এতিয়াও তেওঁলোকৰ মোবাইল নম্বৰ আৰু ইমেইল আই ডি ইত্যাদি এছ এম এছ এলাৰ্টৰ বাবে পঞ্জীয়ন কৰা নাই তেওঁলোকক একেটা উন্নতিকৰণৰ বাবে সংশ্লিষ্ট ভিডিঅ'সমূহৰ জৰিয়তে তেওঁলোকৰ মোবাইল নং ফৰৱাৰ্ড কৰিবলৈ অনুৰোধ কৰা হৈছে আৰু এই মোবাইল নম্বৰটো ফৰৱাৰ্ড কৰিব পাৰিব স্ক্ৰীণত থকা ইমেইল নাম্বাৰটোৰ জৰিয়তে তাৰপিছত কৈছে ওয়ার্ল্ড গুহাটী ওয়েস ডিডিওসে নিজের কর্তৃত্বপ্রাপ্ত প্রতিনিধির সহিত উপযুক্ত কর্তৃপক্ষের সহিতর নিয়ন্ত্রণ থাক গ্রাহকসের জিপিএফ বিবৃতি সমূহ ও অবলিক ও দ্য প্রিন্সিপাল একাউন্টে এ এন ই আসাম ময়দানগাঁওরপরা একুশ নয় দুই হাজার বাইশের পর নয় দশ দুই হাজার বাইশ তিখের ভিতর অফিস আওয়ারত সংগ্রহ করব পুৰণি নিয়মীয়া কৰ্মচাৰীসকলৰ বাবে আজিৰ এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ হয় কৰ্মচাৰীসকলৰ জেনেৰেল প্ৰভিডেণ্ট ফাণ্ডক লৈ এখন ন'টিছ জাৰি হৈছে আপোনাৰ জি পি এফ একাউণ্টত সঞ্চয় কৰা ধনৰ পৰিমাণ কিমান জমা হ'ল বা ভৱিষ্যত কিমান জমা হ'ব সেই বিষয়ে জি পি এফ ষ্টেটমেণ্ট দুহেজাৰ একৈছ বাইছ বর্ষৰ আপোনাৰ এনুৱেল ষ্টেটমেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব যিহেতু চৰকাৰী কৰ্মচাৰীসকলৰ জীয়ে থাৰ্টি এইট পাৰ্চেণ্টলৈ বৃদ্ধি হৈ গৈ আছে তাৰ অফিচিয়েল নটিফিকেশ্যন এই সপ্তাহৰ শেষৰ ফালে প্ৰকাশ পাব গতিকে আপোনালোকেও জি পি এফৰ একাউণ্টত সঞ্চয় কৰা আৰু যিসকল চাৰ্ভাৰ দৈ এতিয়ালৈকে মোবাইল নাম্বাৰ আৰু ইমেইল আই ডি জি পি এফ একাউণ্টৰ লগত এক্টিভ কৰা নাই তেওঁলোকে এই মেইল নম্বৰৰ জৰিয়তে আপোনালোকৰ এছ এম এছ এলাৰ্ট লাগু কৰিব পাৰে অৰ্থাৎ এছ এম এছ এলাৰ্টৰ সুবিধা লাভ কৰিব পাৰে গতিকে চাৰ্ভাৰ আজ ভিডিওটি পাই অনুগ্রহ করে কমেন্ট করে জানাই দিব যদি চাই ভাল পাইছে বা কত কথা জানি সেগ্রহ করে ভিডিওটো লাইক শেয়ার কমেন্ট করে আগন্তক দিন আমার প্রেরণা জগাব আর যখন সার বাইরে আমার এই চেলেটুলে নতুন পরবর্তী সময় বিভিন্ন আমার সাবস্ক্রাইব করে অন